আৰু এখিনি মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ। বঙাইগাঁৱত এজন লোক কৰোনাত আক্ৰান্ত হোৱাৰ সন্দেহ কৰা হৈছে। চিকিৎসকৰ নিৰীক্ষণত ৰখা হৈছে সেই লোকজনক। ডুবাইৰ পৰা আহিছিল লোকজন। আছুতীয়াকৈ ৰাখি লোকজনক পৰীক্ষা নিৰীক্ষা কৰিছে চিকিৎসকৰ দলে। এতিয়াও নিশ্চিত হোৱা নাই কৰোনাত সংক্ৰমিত হোৱাৰ কথা। ইতিমধ্যে লোকজনৰ থু আৰু তেজৰ নমুনা চিকিৎসকে সংগ্ৰহ কৰিছে। পৰীক্ষাৰ বাবে গুৱাহাটীলৈ অনা হৈছে থু আৰু তেজ। আমি পুনৰবাৰ চলাইছোঁ, বঙাইগাঁৱত এজন লোকৰ দেহত কৰোনা ভাইৰাছৰ উপস্থিতিৰ সন্দেহ কৰা হৈছে। চিকিৎসকৰ নিৰীক্ষণত ৰখা হৈছে সেই লোকজনক। ডুবাইৰ পৰা আহিছিল লোকজন। আছুতীয়াকৈ ৰাখি সেই লোকজনক পৰীক্ষা নিৰীক্ষা কৰিছে চিকিৎসকৰ দলে। কিন্তু এতিয়াও নিশ্চিত হোৱা নাই কৰোনাত সংক্ৰমিত হোৱাৰ কথা। ইতিমধ্যে লোকজনৰ থু আৰু তেজৰ নমুনা চিকিৎসকে সংগ্ৰহ কৰিছে। পৰীক্ষাৰ বাবে গুৱাহাটীলৈ অনা হৈছে থু আৰু তেজ।